গাইজ, ৱেলকাম বেক টু মাই চেনেল অনুস্মিতা ৱাইটি ক্ৰিয়েচ। আজি মই আপোনালোকৰ ওচৰলৈ লৈ আহিছোঁ দুইযোৰ মেখেলা চাদৰ। আজি মই দুইযোৰ মেখেলা চাদৰকে দেখাম, কাৰণ মোৰ গাটো ভাল নহয়, বেছি দীঘল ভিডিঅ' বনাবৰ ইচ্ছা নাই। তো ব'লক ভিডিঅ'টো আৰম্ভ কৰোঁ। মোৰ ফাৰ্ষ্ট মেখেলা চাদৰযোৰ হৈছে, মই দেখাই আছোঁ এটা এটাকে, এইখন মেখেলাখন একদম ডাঠ নীলা কালাৰৰ হয়। তাৰপিছত এয়া হালধীয়া আৰু এয়া গুণা কালাৰেৰে ফুল দিয়া আছে। মেখেলাখনত একদম ওপৰলৈকে নাই, এয়া দুই লাইনে দিয়া হৈছে আৰু এইখিনি আছে থকা ফুল বুলি কয় এইখিনি। আৰু চাদৰখন এইখন ইয়াৰ আঁচলটোত এইটো চাফ কালাৰ আছে আৰু এইখিনি মেখেলাখিনিৰ নিচিনাই। আৰু এইটো হালধীয়া আৰু গুণা কালাৰেৰে চাদৰখনত গোটেই গাটোতে ফুল দিয়া আছে। আৰু মাজভাগটোত চাদৰৰ এনেদৰে এটা পতি আছে আৰু এইখিনি ডাঠ নীলা কালাৰটো আছে। এইখিনি চাদৰখন লওঁতে ইয়াত মাজত পৰে। আৰু ইয়াৰ ব্লাউজটো মই চিলাই আনিছোঁ, ব্লাউজটো আপোনালোকক দেখাই লওঁ। এইটো মই সন্মুখৰ খুব ছিষ্টেম সন্মুখৰ দেখি দিয়া নাই, এয়া পিছ চাইডে দিছোঁ। এইটো আৰু ইয়াত এইটো ডিজাইন কৰি দিব দিছিলোঁ, হাতত এনেদৰে ৰাউণ্ড কৰি লগাই দিছোঁ পতিটো। আৰু ইয়াত পাইপিং দিয়া আছে, ইয়াত খুব দিছোঁ। এইটো ব্লাউজটো মেখেলা চাদৰ যোৰত পৰিছিল মোৰ 1200 টকা আৰু ব্লাউজটো চিলাওঁতে পৰিল 250 টকা। আপোনালোকে কমেণ্টত জনাব কেনে লাগিলে। আৰু মোৰ ছেকেণ্ড কাপোৰযোৰ আপোনালোকক দেখাই লওঁ। ছেকেণ্ড কাপোৰযোৰ হৈছে এইযোৰ। এইযোৰ কাপোৰ মই কিনাৰ দিনা এটা ভিডিঅ' বনাইছিলোঁ, যোনদিনা মই আনিব গৈছিলোঁ। যদি ভিডিঅ'টো চোৱা নাই চাই ল'ব, যদি বাৰু মই ডেছক্ৰিপশ্যনত লিংকটো দি দিম। এতিয়া মই কাপোৰযোৰ আপোনালোকক দেখাই লওঁ। মই ফাৰ্ষ্ট দেখাওঁ আপোনালোকক মেখেলাখন, এইখন মেখেলাখন। ইয়াত গুণা দিয়া আছে, পাট আৰু কিবা মিক্স থকা বুলি কৈছিলে, মই পাহৰি গৈছোঁ। এয়া মিনা কৰা আছে আৰু বেছি ওপৰলৈ নাই ফুলখিনি, ইয়ালৈকে আছে, চাই লওক। মই ফুলটোৰ নাম নাজানো, এইখিনি সৰু সৰু। এইখন মেখেলাখন আৰু মই চাদৰখন দেখাই লওঁ। এইখিনি মেখেলাখনৰ নিচিনা একেই, এইখিনি সৰু সৰুকৈ ফুলত মিনা কৰা আছে। ইয়াত বহুকেইটা কালাৰ আছে, গুণাৰ কাৰণে লাইটত অলপমান জিলিকি আছে, মই ভালকৈ দেখাব পৰা নাই। আৰু মাজত এনেদৰে এইটো আকৌ দিয়া আছে এনেদৰে, তাৰপাছত আকৌ এইখিনি হ'ব, ফুলখিনি আহিব। তাৰপাছত আকৌ এই দীঘল টাইপৰ এই ফুলটো দিয়া আছে, তাৰপাছত আকৌ ফুলখিনি আহে। এনেদৰে গোটেই চাদৰখনতে কৰা আছে, মই আপোনালোকক মেলি দেখাইছোঁ। কিন্তু চাদৰখন ইমানে বহল আৰু ইমানে দীঘল, তাৰমানে মই এইখন চাদৰ ল'ব নোৱাৰোঁ, মানে মোৰ তাত নহয়েই, অলপমান শকতপত মানুহ লাগিব। মই অসহটো ঠিকেই আছোঁ, কিন্তু অস হ'লেও যিহেতু ক্ষীণ, তাৰ কাৰণে চাদৰখন মোৰ তাত একদম নহয়ে, মানে ইমান দীঘল হয় মই পিন্ধিবই নোৱাৰোঁ, আৰু ইমান বহল, উপায় নাই, থৈ দিম পিছত পিন্ধিম। আৰু মই ব্লাউজটোও চিলাই কৰি ল'লোঁ, ব্লাউজটো এয়া
সন্মুখত মই খুব দিয়া নাই এইটো ব্লাউজৰ আৰু ইয়াত হাতখন থ্ৰী কোৱাৰ্টাৰ শ্লিভছৰ ৰাখি এইটো এইটো কি বুলি কয় জুমকা বুলিও নকয় কি কয় মই ভালদৰে নাজানো এইটো লগাই দিছোঁ আৰু এইফালে এইখন তাৰপাছত মই পিছ চাইডত লগাইছোঁ এনেদৰে ৰাউণ্ড কৰি দি এইডাল লগাই দিছোঁ ব্লাউজটো চিলাই কৰোঁতে একে 250 পৰিছে আৰু মেখেলা চাদৰযোৰত পৰিলে 1800 তো এইখিনি আছিল ভিডিঅ'টো যদি মেখেলা চাদৰখিনি চাই ভাল পালে ভিডিঅ'টো লাইক কৰিব ভিডিঅ'টো শ্বেয়াৰ কৰিব চেনেলটো ছাবস্ক্ৰাইব কৰিব চেনেলটো ছাবস্ক্ৰাইব কৰিলে আচলতে মোৰ বহুত ভাল লাগে কাৰণ মই নতুন নতুন ভিডিঅ' বনাবৰ কাৰণে এটা উৎসাহ পাওঁ প্লিজ আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰিব মই এনেদৰে নতুন নতুন ভিডিঅ' আপোনালোকৰ ওচৰলৈ লাভ ইউ অ